পঁয়সত্তৰ সংখ্যক স্বাধীনতা দিবসৰ আনন্দ সৰ্বত্ৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত উদযাপন স্বাধীনতা দিৱস। মন্ত্ৰী বিধায়কসকলো ব্যস্ত স্বাধীনতা দিৱস উদযাপনত। খানাপাৰাত পতাকা উত্তোলন কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰপেটাত দেশৰ 75 সংখ্যক স্বাধীনতা দিৱস পালন। পতাকা উত্তোলন পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। নগাঁৱত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই উত্তোলন কৰিলে পতাকা। শিলচৰৰ জিলা ক্ৰীড়া সংস্থা খেলপথাৰত স্বাধীনতা দিৱস পালন। মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ পতাকা উত্তোলন। শিলচৰ জিলা ক্ৰীড়া সংস্থা খেলপথাৰত বোকাৰ মাজতে ৰৈ গ'ল মন্ত্ৰীৰ বাহন। মন্ত্ৰী পৰিমল শুক্লবৈদ্যই বোকাৰ মাজেৰে খোজকাঢ়ি গৈ অভিবাদন গ্ৰহণ কৰে। যোৰহাটত অভিভাৱক মন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে পতাকা উত্তোলন কৰে। কোভিড প্ৰটকলৰ মাজেৰে যোৰহাটবাসীয়ে পালন কৰিলে স্বাধীনতা দিৱস। তেজপুৰৰ নেহৰু মৈদানত কেন্দ্ৰীয়ভাৱে আয়োজন স্বাধীনতা দিৱস। মন্ত্ৰী অশোক সিংঘালে উত্তোলন কৰে পতাকা। মন্ত্ৰী সঞ্জয় কিষাণে লখিমপুৰত উত্তোলন কৰিলে পতাকা। কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি লখিমপুৰত এইবাৰ স্বাধীনতা দিৱসৰ পেৰেডত অংশগ্ৰহণৰ পৰা বিৰত থাকিল বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, NCC আৰু স্কাউট গাইডৰ কেডাৰসমূহ। নলবাৰীত মন্ত্ৰী পীযুষ হাজৰিকাৰ পতাকা উত্তোলন। মন্ত্ৰী বিমল বৰাই ডিব্ৰুগড়ত উত্তোলন কৰিলে পতাকা। মন্ত্ৰী অজন্তা নেওগে গোলাঘাটত উত্তোলন কৰিলে পতাকা। এনেদৰে সমগ্ৰ দেশৰ লগতে সমগ্ৰ ৰাজ্যজুৰি উদযাপন কৰা হ'ল 75 সংখ্যক স্বাধীনতা দিৱস। নেতা মন্ত্ৰীকে আদি কৰি ৰাজ্যৰ প্ৰত্যেকজন লোকেই আনন্দ ল'লে 75 সংখ্যক স্বাধীনতা দিৱসৰ। ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।